हेलो गाइस एया आमी जंगल जाबले आहकचोन चाओगे जंगलत आमी किनु बिचारू एया आमी आही इडिसा रूम पालोही इडिसा रूমৰ কাষেদি যাব লগা হয় এয়া এইটো ইডিসাৰ বাংলা এয়া আমি সকলোৱে আহি আছো এয়া আমি জংগলৰ ওচৰ পালোহি এয়া জংগলৰ ভিতৰত সোমাই আছে এনেদৰে ডেম এটা পাৰ হ'ব লগা হয় তাৰ ওপৰেদি পাৰ হৈ গৈছে এয়া তাইও গৈছে জংগললৈ আমি ৰাস্তাতে আছো এয়া জংগলৰ ভিতৰৰ পৰা ওলাই আহিছে কি আনিছে নে চাওঁচোন এয়া কলডিল এটা পাই আহিছে এয়া কলডিল আনিলে ইমান কষ্টৰে যাব লগা হয় চাওকচোন কেনেদৰে পাৰ হৈছে আমি এতিয়া মেইন জংগলৰ ভিতৰত সোমাম কলডিল বিচাৰি এয়া ভিতৰলৈ সোমাই আহিছোঁ কিমান জংগল চাওকচোন কিমান জংগলৰ ভিতৰত সোমাব লগা হয় কলডিল বিচাৰি এয়া মানুহবিলাকে কাটি থৈ দিছে নাই চাগে কলডিল এই এটা পালে সৰু চাগে চাওচোন কি পালেনো এই সৰু এটা পালোঁ বুলি দেখাইছে এয়া আহি আহি আমি এয়া মেইন ভিতৰত একদম সোমালোঁ ভিতৰত এয়া জংগল নাই কলডিলবিলাক মানুহবিলাকে কাটি লৈ গ'ল পোৱা নগ'ল পালোঁ 6-7টামান এতিয়ালৈকে এনেদৰে এই সৰু বাঁহবিলাকো আছে বাঁহ এই ডেম পাৰ হৈছোঁ এয়া জংগলৰ ভিতৰৰ পৰা ওলালোঁ এই ৱাল পাৰ হৈ ওলাব লগা হয় এনেদৰে ওলাইছোঁ মই নোৱাৰিছিলোঁ পাৰ হ'ব যেন তেনে পাৰ হৈছোঁ পাৰ হৈ এয়া ধূনা গছ এয়া ইহঁতে ধূনা কাটি চাইছে কেনেকুৱানো হেৰি হয় ওলাব নাই এজোপা আছে ধূনা গছ আৰু বহুত আছে এনেদৰে ধূনা গছ আমাৰ জংঘলত এয়া চাওক এজোপা ধূনা গছ এয়া তাই কাটি আছে এইবিলাক এই কলা কলা এইবিলাক ধূনা আঠা ওলাই আছে এই কাণে কাটি থৈ গ'লে তাৰ পৰা ধূনা ওলাই থাকে এইবিলাক চাওকচোন এইবিলাক সৰু সৰু ওলাই আছে তেনেদৰে যদি ডাঙৰকৈ কাটি থৈ যোৱা হয় তেতিয়া বহুত ধূনা ওলায় এনে কটা নহয় এয়া আমি ওলাই আহিলোঁ এইখন এয়া পাহাৰ আমি বৰ্তমান পাহাৰতে আছোঁ বাৰু কিন্তু এই পাহাৰখনতকৈ এইটো নদী পাৰ হয় এইটো নদী পাৰৰ ওচৰত এইটো পাহাৰ এই ৱাল পাৰ হৈ পাহাৰ নদীখন আছে এইফালৰ কাষৰবিলাক আমি এইটো পাই আছোঁ এয়া আপোনালোকৰ মন নাজানে এইবিলাক চাবলৈ এইখন চাওকচোন কিমান ধুনীয়া পাহাৰ এয়া চাওকচোন এয়া আমি জংঘলৰ পৰা আহি ওলাই আহিলোঁ